এই মুহূৰ্তৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। এই মুহূৰ্তৰ আটাইতকৈ গুৰুত্বপূৰ্ণ খবৰটো হৈছে অখিল গগৈ বিতু কুমাৰৰ ধৈৰ্য কোঁৱৰ মুক্তিৰ দাবীত একাংশ ৰাইজে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, অখিল গগৈ ডাঙৰীয়া বিতু সোণোৱালকে ধৰি ধৈৰ্য কোঁৱৰক মুক্তিৰ দাবীত একাংশ ৰাইজে কৰিছে প্ৰতিবাদী। আপোন নিউজৰ দৰ্শকসকলক জনাব বিচাৰোঁ যে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ, অখিল গগৈ ডাঙৰীয়াৰ মুক্তিৰ দাবীত একাংশ ৰাইজে প্ৰতিবাদী কাৰ্যসূচী হাতত লৈছে। চাওঁ আহক আমাৰ এই বিশেষ প্ৰতিবেদন। আপোনালোকে দেখিব পাইছে যে অখিল গগৈক আজি 6-7 মাহ ধৰি বিজেপি চৰকাৰখনে কাৰাগাৰ ৰাখি থৈছে। আপোনালোকে নিজে জানে যে, সকলোৱে জানে যে অখিল গগৈ নিজ স্বাৰ্থৰ কাৰণে জেলত থকা নাই। আজি জাতিটো ৰখি থাকিবৰ কাৰণে সদায় জাতিটোৱে নিজৰ সংস্কৃতিবোৰ আগুৱাই নিবলৈ অখিল গগৈ আজি মাত মাতি কিনে অখিল গগৈ আজি জেলত থাকিবলগীয়া হৈছে। এই কাৰ্যক এই চৰকাৰ এই কাৰ্যক আমি বিৰোধ পাইছোঁ। এইটো অমানৱীয় হৈছে। আমি অখিল গগৈ সকলে আমি বিচাৰোঁ। আৰু এটা কথা, অখিল গগৈ স্বাস্থ্য বুলি কৰোণা বুলি যি কৃত্ৰিম আছিল এই বিজেপি চৰকাৰে, ইয়াক আমি তীব্ৰভাৱে দেখাইছোঁ। অখিল গগৈ অতিশীঘ্ৰে উন্নত চিকিৎসা প্ৰদান কৰি অতিশীঘ্ৰে ৰাইজৰ মাজত মুকলি কৰিবলৈ তেওঁলোক ৰাইজৰ সেৱা কৰিবলৈ সুবিধা কৰি দিব লাগে। আৰু যে অখিল গগৈ যদি জেলৰ ভিতৰতে হওক বা চিকিৎসালয়ৰ ভিতৰতে হওক, কেনেবাকৈ যদি অখিল গগৈ নহ'বলগীয়া কিবা ঘটিবলগীয়া হয় তেন্তে কিন্তু আমি এই যুৱ সমাজে আমি কৰোণা চৰোণা একো আমি নামানি আমি ৰাজপথলৈ আমি তীব্ৰ বিৰোধিতা কৰিব লাগিব। আমি তীব্ৰ জংগী আন্দোলন কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। ব্যুৰ' ৰিপৰ্ট, আপুন নিউজ।